হাহাকার। একটা মাহতে বানর দ্বিতীয়টো ঢৌ। অরুণাচলৰ পৰা নামি অহা ঢলে বুৰালে ধেমাজিৰ লক্ষীপথাৰ। আজি ৰাতি 12 বজাত তাৰমানে কোপা পানী আহিলে আমি কৈ নম্ভৱ সেই নৈয়েদি আহিছে, কিন্তু আহি তাৰমানে গোটেই গাঁৱত আলি পদূলি আৰু ঘৰ দুৱাৰ মানে ভাঙি এফালৰ পৰা মহতিয়ালৈ। পুনৰ বান পিভিকিকাই খেদিছে ধেমাজিবাসীক। অৰুণাচল পাহাৰত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত অকস্মাত উফন্দি উঠিল ৰায় আৰু বালিচৰী নদীৰ জলস্তৰ। নিশাটোতে ৰায় আৰু বালিচৰী নদীৰ বাঢ়নী পানীয়ে বৰাই পেলালে বৃহত্তৰ লক্ষীপথাৰ অঞ্চলৰ প্ৰায় 10খনকৈ গাঁও। নিমিষতে বানত উটি গল পশুধনকে ধৰি বাচন বৰ্তন, খাদ্য সামগ্ৰী, চাউল কাপোৰকে আদি কৰি বছৰটোৰ বাবে সাঁচি থৈ দিয়া ভঁৰালৰ ধানমুঠিও। অন্ন প্ৰস্তৰ অভাৱত হাহাকাৰ বন্যাৰ তৰ। ৰায়নৈ বালিচৰী দুইখন নদী একেলগ হৈ গ'ল। এতিয়া ৰাতি 12টা বজাৰ পৰা পানী আহিছে। ভিতৰত মানে ওপৰত মানে গোটেই বিচনা টিটু টিটু অৱস্থা, গোটেই চাউল পাত সৰিয়হে সমস্ত বাহিৰত থকা বস্তু বাহনী সমস্তখিনি উটি গুচি গ'ল। এতিয়া মুঠতে একো নাই। এতিয়া মানে চাহ অকণ বনাই খাবলৈ বা কিবা এটা কৰিবলৈও একোৱে উপায় নাই। আনহাতে ভয়ংকৰ বিপদৰ পৰা কথমপে প্ৰাণ ৰক্ষা লক্ষীপথাৰ কৈবৰ্ত গাঁৱৰ পুতলি দাসৰ পৰিয়াল। বানৰ কৱলত 2নং কৈবৰ্ত গাঁও, বৰাজান কছাৰী, কছাৰী গাঁও, লক্ষীপথাৰ কাঠনি, পদ্মপুৰ, বৰুৱা লালুং আদি কৰি প্ৰায় 10খন গাঁও। মৰিঢলৰ পৰা লক্ষীপথাৰ হৈ হাতীপৰালৈ যোৱা লোক নিৰ্মাণ বিভাগৰ পথটোৰ 5 ঠাইত ছিঙি পেলাই বানে। 1টা বজাত সাৰ পাইছোঁ। তাৰপৰা 1টা বজাত সাৰ পাই মানে কিবা কিবি তুলিম বুলি ভাবোঁতে মানে তুলিব নোৱাৰিলোৱে। মই একো বাচন বৰ্তন বাকচ মোৰ মানে পিন্ধিবলৈও এতিয়া বস্ত্ৰ এডোখৰ নাই। তাৰপৰা একোৱে নাই। তাৰপৰা যেনে তেনে এই আলিপা ছিগনেল দিলে টছে, তাৰপৰা ওলাই ওলাই বুলি ক'লে, তাৰপৰা আমি ওলাই গুচি আহিলোঁ। একো ধৰিব মেলিবলৈ মানে ভিতৰত একোৱে নাই মোৰ সম্পত্তি। জোনাই আৰু চিলাপথাৰ সংযোগী 515নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী। বিগত কেইবাদিন ধৰি অব্যাহত থকা ধাৰাষাৰ বৰষুণৰ ফলত অৰুণাচলৰ পৰা বৈ অহা বিভিন্ন নৈ উপনৈ জলস্তৰ বৃদ্ধি পোৱাত চিলাপথাৰৰ বিভিন্ন অঞ্চল প্লাৱিত কৰিছে বানে। জলকীয়াহুতি আৰু ডিমৌ নদীৰ বাঢ়নী পানীত বুৰ গৈছে চিলাহুতি আৰু মুক্তিয়াৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰায় 20খনৰো অধিক গাঁও। জোনাই ধেমাজি ডিব্ৰুগড়লৈ অহা যোৱা কৰা যাত্ৰীসকলক সাৱধানে যান বাহন চলাবলৈ আহ্বান জনাইছে বিধায়ক ভুৱন পেগুৱে। 15 মিনিট আগত একো নাছিলে পানী, এতিয়া হঠাৎ পানী আহি অৱস্থা বেয়া কৰিছে। কি নদী হয়? এইটো ঘগৰা নদী। পথাৰততো কোনো খেতি বাতিয়ে নাই, প্লাছ আমাৰ ঘৰত এতিয়া অৱস্থাই নাই। যোৱা সপ্তাহত আমি এটা মটৰ নতুনকে কিনিব লগা হ'ল, এতিয়া মটৰ চটৰ চব ডুবি শেষ হ'ল আৰু বৰ্তমান পাকঘৰতো পানী। আমি এতিয়া দেখি আছো গতিকে মানে পানীটো বাঢ়ি আছে, ক্ৰমান্বয়ে বাঢ়ি আছে, মানে আহি আছে পানী। একদম সাগৰ সদৃশ পানী আহিছে আৰু আমাৰ যিখিনি উপনৈ অৰুণাচলৰ পৰা আহিছে প্ৰায়ভাগ জেগাতে সকলোতে পানী ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি বাগৰি এতিয়া ৰাষ্ট্ৰীয় ঘাইপথটো ছিগি যাব পাৰে নেকি ক'ব পৰা নাই। সেইকাৰণে সকলো ৰাইজক, অৰুণাচলৰ যিখিনি উপনৈ আছে, উপনৈৰ আশে পাশে থকা সকলো ৰাইজক সতৰ্ক হৈ থাকিবলৈ অনুৰোধ জনালোঁ। ইফালে গহপুৰৰ ভোলাগুৰিত বানৰ তাণ্ডৱ। বালিজান নৈ মথাউৰি ভঙাৰ ফলত হুৰা হুৰে সোমাইছে পানী। ভগ্ন মথাউৰিয়েদি পানী সোমাই প্লাৱিত কৰিছে ভোলাগুৰি চাহ বাগিচাখনৰ কেইবাটাও লাইট। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু গহপুৰৰ পৰা পলাক ফুকন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।